আজি আমি এনে এটা বিষয়বস্তুৰ ওপৰত আলোচনা কৰিব ওলাইছোঁ যিটো ইতিমধ্যে আমাৰ বৰ্তমান বৈদ্যুতিক মাধ্যমতে হওক বা ছপা মাধ্যমতে হওক অতি সঘনে আমি দেখা পাই পোৱা গৈছে। বিভিন্ন ধৰণৰ সংবাদ আমি দেখিব পাওঁ, যেনে গঁড় হত্যা হৈছে, হাতী আৰু মানুহৰ সংঘাত হৈছে, বাঘৰ মৃত্যুবৰণ কৰিবলগীয়া হৈছে দৈনন্দিন হিচাপত। গতিকে এনেধৰণৰ বিষয়বস্তুৱে আমাক আচলতে অতি চিন্তিত কৰি তুলিছে, কাৰণ প্ৰকৃতিৰ ওপৰত আমি সাধাৰণতে আমি সকলোৱে প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। মানুহ আৰু প্ৰকৃতিক বাদ দি আচলতে কোনো থাকিব নোৱাৰে। গতিকে এনে এটি প্ৰেক্ষাপটত আচলতে আজি আমি হাতী এই গোটেই বিষয়বস্তুৰ আঁত ধৰি বিশেষকৈ আমি আজি হাতী আৰু মানুহৰ সংঘাতৰ ওপৰত আলোচনা কৰিব ওলাইছোঁ। এই আলোচনা কৰিবৰ কাৰণে আমি আমন্ত্ৰণ কৰি আনিছোঁ প্ৰফেচৰ কুশল কোঁৱৰ শৰ্মা ডাঙৰীয়া ছাৰক। ছাৰ অসম পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ চাৰ্জাৰী আৰু ৰেডিঅ'লজি বিভাগৰ মুৰব্বী অধ্যাপক। ছাৰ নমস্কাৰ, আজি আপোনাক আমাৰ এই অনুষ্ঠানত পায়। ছাৰ, গোটেই আচলতে অসমতে নহয় গোটেই এছিয়া মহাদেশৰ যিটো হস্তিকুলৰ সংৰক্ষণত যথেষ্ট অৱদান ছাৰে আগবঢ়াই আহিছে আৰু ছাৰৰ যিমানখিনি অভিজ্ঞতাৰ দ্বাৰা আজি আমি এই অনুষ্ঠানটি কৰি আমি যাতে সকলোৱে উপকৃত হ'ম বুলি আশা কৰিছোঁ। ছাৰ নমস্কাৰ। নমস্কাৰ। হয় ছাৰ, হাতী আৰু মানুহৰ সংঘাতে আজি যি তুংগত অৱস্থাত পাইছেহি, সাধাৰণতে তাৰ ক'ত কেতিয়া আছিল যদি আমি ইতিহাস চাওঁ, হাতী আৰু মানুহৰ সংঘাত আছিল ছাৰ কেতিয়াৰ পৰা আৰম্ভণি হৈছে বুলি আপুনি ভাবে বা এই বিষয়ে আপুনি কেনেধৰণে? এইটো এটা বৰ মানে ইণ্টাৰেষ্টিং প্ৰশ্ন, কাৰণ আচলতে হাতী আৰু মানুহৰ সংঘাত আজি এটা বিশেষ পৰ্যায় পাইছেহি, মানে যিটো আমাৰ জোৰপুৰি হাত পোৱা পৰ্যায় বুলি কওঁ। কিন্তু আমি যদি ইতিহাস বা প্ৰাচীন পুথি পাজি আমি অধ্যয়ন কৰোঁ, আমি দেখোঁ যে হাতী আৰু মানুহৰ কিছু কিছু সংঘাত সদায় আছিল। কৌটিল্যৰ অৰ্থশাস্ত্ৰত আমি উল্লেখ পাওঁ যে তেতিয়াও ধান খেতি পকাৰ সময়ত বনৰীয়া হাতী খেতিপথাৰত নামিছিল আৰু মানুহে সেই হাতীবিলাক খেদি পঠাব লগা হৈছিল খেতিপথাৰৰ পৰা। গতিকে এই হাতী আৰু মানুহৰ সংঘাতৰ যিটো ইতিহাস সেইটো দীঘলীয়া, নিশ্চয় দীঘলীয়া। কিন্তু মানে বিষয়বস্তুটো লাহে লাহে এটা মানে অসহনীয় পৰ্যায়লৈ গতি কৰিছে, কাৰণ আমি চবে জানো, সকলোৱে জানো যে হাতী এটা আমি ইংৰাজীত মেগা হাৰ্বিভৰাছ স্পেচিজ বুলি কওঁ, তৃণভোজী জন্তু। কিন্তু ইহঁতক বহুত পৰিমাণৰ খাদ্যৰ প্ৰয়োজন হয়। তো এটা মানে মেচিয়ৰ্ড হাতীক, এডাল্ট হাতী এটাক দিনটোত প্ৰায় 250 কিলোগ্ৰাম ঘাঁহ বা গছপাত লাগে আৰু ঠিক তেনেকৈ প্ৰায় 200-250 লিটাৰ পানী লাগে। তো ইহঁতৰ আৱশ্যকটো বহুত বেছি। কিন্তু যেতিয়া আমাৰ মানুহৰ জনসংখ্যা বৃদ্ধি হ'বলৈ ধৰিলে, বিশেষকৈ দ্বিতীয় মহাসমৰৰ পাছত বা ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পাছত যিটো হাৰত আমাৰ জনসংখ্যা বৃদ্ধি হ'ল, আমি ইংৰাজীত এক্সপনেনচিয়েল বুলি কওঁ, সেইটোৱে আচলতে হাতীকে ধৰি হাবি বননিত থকা সকলো জীৱ জন্তুৰ যিটো এক্সিষ্টেঞ্চ সেইটোৰ ওপৰত এটা ভাবুকিৰ সৃষ্টি কৰিছে। আমি আজি মানুহৰ এংগলত কৈছোঁ যে হাতীৰ আমাৰ খেতি নষ্ট কৰিছে বা ঘৰ ভাঙিছে, কিন্তু আপুনি যদি হাতীৰ ফালৰ পৰা চায়, হাতীৰ ঘৰ আমি কেতিয়াবাই নোহোৱা কৰিলোঁ, হাতীৰ বাসস্থান আমি সম্পূৰ্ণভাৱে নোহোৱা কৰি পেলালোঁ। যেতিয়া ভাৰতবৰ্ষ স্বাধীন হৈছিল, ভাৰতবৰ্ষৰ জনসংখ্যা আছিল 33 কোটি আৰু আজি ভাৰতবৰ্ষৰ জনসংখ্যা 130 কোটি। তাৰমানে এই 70 বছৰ এটা সময়ত আমি ভাৰতবৰ্ষৰ মানুহৰ জনসংখ্যা 100 কোটি বৃদ্ধি হ'লোঁ। তো এই 100 কোটি মানুহ বাচি থাকিবলৈ খাদ্য লাগে, তেওঁলোকক বাসস্থান কৰিবলৈ তেওঁলোকক ঠাই লাগে। গতিকে আমি কি কৰিছোঁ যে আমাৰ একমাত্ৰ আমাৰ দৃষ্টি হ'ল হাবি জংঘলখিনিৰ ফালে। আমি সিফালে গৈছোঁ, জংঘল নষ্ট কৰিছোঁ, হাবি জংঘল ভাঙিছোঁ, ঘৰ বনাইছোঁ, খেতি কৰিছোঁ। ফলত হৈছে কি যে হস্তিকুলকে ধৰি সকলো জীৱ জন্তুৰ প্ৰতি এটা ডাঙৰ বিপৰ্যয় আহি পৰিছে। আমাৰতো এই সংঘাতৰ ফলত আমাৰ বিপৰ্যয়টো হয়তো শতকৰা 1% মানুহৰ বা 0.5% মানুহৰ অসুবিধা হৈছে, কিন্তু আমি যদি হাতীৰ ফালৰ পৰা চাব যাওঁ, শতকৰা 100% হাতীৰ আজি এই দুৰৱস্থা। আপুনি যদি অকণমান মন কৰে, আজি কিছু বছৰৰ পৰা এটা হাতীৰ জাক, প্ৰায় 100টামান হাতীৰ এটা জাক মাজুলীলৈ আহে আৰু যোৰহাটৰ ফালে আহে নিমাতীঘাটলৈ, আকৌ মাজুলীলৈ যায়, লখিমপুৰৰ ফালে পাৰ হৈ যায়,
কেতিয়াবা শিৱসাগৰৰ ফালে যায়। এই হাতীৰ জাকটোৰ নাম কি দিছে? অঘৰী চাহন, অঘৰী চাহন। তো চাওক, হাতী আজি মানে ঘৰ হেৰুৱাই অঘৰী হ'ব লগা হৈছে, অঘৰী চাহন। ইয়াৰ কাৰণ হ'ল কি, এই এই বিশেষ জাকটোৰ কথা যদি আমি চাওঁ, এই জাকটোৰ বাসস্থান আছিলে অৰুণাচল আৰু আমাৰ লখিমপুৰ জিলাৰ যিটো সীমামূৰীয়া অঞ্চল, তাত সিহঁতৰ বাসস্থান আছিলে। কিন্তু এই ঠাইবিলাকত তাৰমানে জংগল কাটি যিটো ইল্লিগেল এনক্ৰোচমেণ্ট বা বেদখল হৈছে আৰু বহুত চাহ বাগান খোলা হৈছে, ফলত হাতীখিনি তাত থাকিবলৈ উপায় নোহোৱা হৈ ইফালে মাজুলীৰ ফালে ঢাপলি মেলিছে। গতিকে হাতীক আমি অঘৰি কৰিছোঁ, আৰু এটা দুটা নহয়, শ শ হাতীক। গতিকে সংঘাত অৱশ্যম্ভাৱী। হয় ছাৰ, মানুহৰ জনসংখ্যা বাঢ়িছে সেইটো আমি আপুনি কৈছে, লগতে হাতীৰো জনসংখ্যা বাঢ়িছে নেকি ছাৰ, যাৰ ফলত নেকি হাতীৰ নিজৰো মানে যিটো ভূমি, হাতীৰ কাৰণে সংৰক্ষিত ভূমি বা এলেকা, তাৰ অভাৱ বা নাটনি হৈছে, সেইকাৰণে হাতীয়ে হয়তো গাঁৱে ভূঞে বা মানুহৰ সহ বাসস্থান ঠাইলৈ আহিব লগা হৈছে। আচলতে হাতীৰ মানে যিটো সংখ্যা বৃদ্ধি হোৱাৰ যিটো এটা কথা, সেইটো এটা ধাৰণাহে, সেইটো সত্য নহয়। আচলতে হাতীৰ সংখ্যা বহুতেই কমিছে। আপুনি যদি চাই, এতিয়া আমাৰ এছীয় হাতী যিটো এছিয়ান এলিফেণ্ট আমাৰ ভাৰতবৰ্ষত পোৱা, গোটেই পৃথিৱীজুৰি এছিয়া মহাদেশৰ 13খন দেশত মানে এই বনৰীয়া হাতী পাওঁ আমি, এছিয়ান এলিফেণ্ট। তাৰে ভিতৰত টোটেল মানে জনসংখ্যা হ'ল সিহঁতৰ 48,000, 48,000, আৰু সেই 48,000ৰ ভিতৰত 26,000 ভাৰতবৰ্ষত আছে। ছ' ভাৰতবৰ্ষ এখন ইম্পৰ্টেণ্ট দেশ হাতীৰ কাৰণে। আৰু আমি আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ, আমি সদায় জানো যে ইয়াতে হাবি জংগল প্ৰাকৃতিকভাৱে যথেষ্ট আছে, চহকী আছিলে, নদী আছে, হাতীৰ কাৰণে অতি উপযুক্ত, আৰু ইয়াৰ ক্লাইমেটটো তেনেকুৱা। কিন্তু ইয়াত হাতীৰ সংখ্যাটো এটা সময়ত খুব কমিছিলে, কিন্তু যেতিয়া হাতী ধৰাটো বন্ধ হ'ল, তাৰ পাছত পপুলেশ্যনটো, আমাৰ যিটো চেঞ্চাছ যিটো হৈ থাকে, চেঞ্চাছে দেখুওৱা মতে পপুলেশ্যনটো ষ্টেবল হৈ আছে। এতিয়া অসমত বনৰীয়া হাতীৰ সংখ্যাটো 5,300ৰ পৰা 5,600ৰ ভিতৰত আছে। সেইটো আজি প্ৰায় 15-20 বছৰ সেই নাপ সেই ফিগাৰটো অলমষ্ট ষ্টেবল হৈ আছে। যদিও আমি বহুত হাতী দেখিছোঁ মৰিছে, ধৰক ৰেলে খুন্দিয়াই মাৰিছে, কেতিয়াবা হয়তো ইলেক্ট্ৰিকিউশ্যন হৈ মৰিছে, বা কেতিয়াবা তেনেকুৱা চাহ বাগানৰ নলাত পৰি মৰিছে, তথাপিতো জন্ম হৈ আছে। গতিকে যিটো সিহঁতৰ পপুলেশ্যন বা জনসংখ্যা হাতীৰ, সেইটো প্ৰায় ষ্টেবল হৈ আছে অসমত। কিন্তু কৰ্ণাটকত অকণমান বাঢ়িছে, ধৰক একজেক্ট ফিগাৰটো কোনেও ক'ব নোৱাৰে, কিন্তু এটা চেঞ্চাছ যিটো হয় সেইটোত আমি ট্ৰেণ্ডটো দেখা পাওঁ, পপুলেশ্যনটো ইনক্ৰিজিং ট্ৰেণ্ড নে ডিক্ৰিজিং ট্ৰেণ্ড নে ষ্টেবল ট্ৰেণ্ড। অসমৰ হাতীৰ যিটো জনসংখ্যা, সেইটো অলমষ্ট ষ্টেবল ট্ৰেণ্ড, ষ্টেবল ট্ৰেণ্ড, তাত মানে সংখ্যাটো বাঢ়াও নাই কমাও নাই। ছাৰ, ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত আমি আজি আলোচনা কৰিছোঁ, বা বিশেষকৈ উত্তৰ পূৰ্বাঞ্চল বা অসমৰ প্ৰেক্ষাপটত আমি কথাটো আলোচনা কৰিছোঁ। আজি যি হাতীৰ যিটো মানে আগ্ৰাসন হৈছে হাতীৰ কাৰণে, যেনেকুৱা ধৰণে হাতীয়ে সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে, অকল অসমতে হৈছেনে ছাৰ, নে বাহিৰৰ দেশ বা এছিয়াৰ অন্য দেশ, যে থাইলেণ্ড য'ত বগা হাতীৰ কাৰণে বিখ্যাত, বা অন্য শ্ৰীলংকা বা এনেকুৱা ঠাইবিলাকতো ছাৰ হাতীয়ে সেই একেই সমস্যাৰ সন্মুখীন হৈছে নেকি ছাৰ? হৈছে, প্ৰায়ভাগ দেশতেই একেই সমস্যা হৈছে, কাৰণ আমাৰ এছিয়া মহাদেশত আৰু আফ্ৰিকা মহাদেশত, দুইখন মহাদেশতে জনসংখ্যাৰ বিস্ফোৰণ হৈ আছে। আৰু আপুনি যদি শ্ৰীলংকাৰ ফালে, আপুনি শ্ৰীলংকাৰ কথা মেনশ্যন কৰিছে, শ্ৰীলংকা এখন সৰু এটা দ্বীপ দেশ, শ্ৰীলংকাত হাতী প্ৰায় 6,000 হাতী আছে, আৰু শ্ৰীলংকাতো যথেষ্ট সংঘাত হৈ আছে, আৰু তাতো চাহ বাগান বা ৰবৰ বাগান এইবিলাক হোৱাৰ কাৰণে এই হাতীবিলাকে তেনেকুৱা নলাত পৰি বা কিবা ধৰি সংঘাত হৈ আছে। ইণ্ডোনেছিয়াত মই নিজেই কাম কৰিছিলোঁ, ইণ্ডোনেছিয়াত হাতীৰ সংখ্যাটো 5,000ৰ পৰা আহি 2,500 হৈছে ইন এ স্পেন অফ 15 ইয়েৰ্ছ। তাৰমানে তাত পাম অইলৰ খেতি কৰে আৰু হাতীবিলাক খেতিত সোমায়, কাৰণ সেইবিলাক জংগল আছিলে, এতিয়া তাত পাম অইলৰ খেতি কৰিছে, গতিকে হাতী আহিলে তেওঁলোকে পয়জনিং দি কৰে, মাৰে বা হেৰি কৰে। ম্যানমাৰ বা আমাৰ ব্ৰহ্মদেশ, আমাৰ অসমৰ মানে ভাৰতবৰ্ষৰ সীমাতে আছে, তাত এতিয়া এইটো ইণ্টাৰেষ্টিং, তাত ঘৰচীয়া হাতীৰ সংখ্যা বেছি বনৰীয়া হাতীতকৈ, গতিকে পপুলেশ্যনটো বাঢ়িব পৰা নাই, সংঘাতটো সিমান বেছি নহয়, কাৰণ বেছিভাগ হাতী ধৰি
তেওঁলোকে এই মানে লগিং এলিফেণ্ট কৰিছে, গছৰ হাবিৰ পৰা গছ টনা হিচাপত তেওঁলোকে ব্যৱহাৰ কৰে। থাইলেণ্ডত সিমান বেছি কনফ্লিক্ট নাই তাতো, কাৰণ তাতো বনৰীয়া হাতী যথেষ্ট কম, বহুত হাতী ধৰি তেওঁলোকে ঘৰচীয়া কৰি সেই হাতীখিনিক এই টুৰিজিম বা পৰ্যটনৰ কামত ব্যৱহাৰ কৰি আছে। গতিকে আমি যদি চাওঁ সেইবিলাক দেশত বনৰীয়া হাতীখিনি ধৰি ঘৰচীয়া কৰি পেলোৱাৰ ফলত হাতীৰ যিটো সংখ্যা বা হাতীৰ যিটো পপুলেশ্যন সেইটো কমি যাবলৈ বাধ্য, কাৰণ ঘৰচীয়া হাতীৰ ইমান পোৱালি নহয় আৰু হাতীখিনি হয়তো টুৰিজিমত ব্যস্ত আছে বা লগিঙৰ কামত গছ টনা কামত ব্যস্ত আছে, পোৱালি হ'বলৈ সুবিধা নহয়। গতিকে এই এছিয়া হাতীৰ, এছিয়ান এলিফেণ্ট যিটো কওঁ আমি, ভাৰতবৰ্ষ বা শ্ৰীলংকা এনেকুৱা কিছুমান দেশতেই ইয়াৰ আশাটো আছে, বাকীবিলাক দেশত তাৰমানে পৰিস্থিতিটো খুবেই বেয়া, খুবেই বেয়া। ছাৰ আচলতে হাতী, আমি ভাবোঁ যে হাতী আৰু মানুহ এই যিটো সংঘাত দিনে দিনে বৃদ্ধি হৈছে, ইয়াৰ ছাৰ আচলতে ইতিহাস, আপুনি ইতিহাস যদি চায় বা বৰ্তমান সময়ৰ লগত যদি তাৰ প্ৰেক্ষাপটত চায়, আপুনি ছাৰ কি মানে আচলতে কি ক'ব বিচাৰে ছাৰ এই ক্ষেত্ৰত কৌটিল্যই অৰ্থশাস্ত্ৰত উল্লেখ কৰিছিলে হাতী মানুহৰ সংঘাত চেগা চৰুকাকৈ সৰু সুৰাকৈ সদায় আছিল, কিন্তু এতিয়া আহি এটা এনেকুৱা পৰ্যায় পাইছে যে অসহনীয় এটা পৰিস্থিতিৰ এটা সৃষ্টি হৈছে। ধৰক আজিৰ পৰা মই প্ৰায় 30 বছৰে হাতীৰ লগত জড়িত হৈ আছো, এই 30 বছৰে মই দেখিছোঁ যে এটা মানে লগাৰিথমিক ৰাইজ হৈছে। আজি অসমত গড় হিচাপে আমি বছৰি অন্তত 100 জন মানুহ আমি হাতীৰ হাতত মৃত্যু হোৱা দেখিবলৈ পাইছোঁ, আৰু ঠিক তেনেদৰে 50টামান হাতীও আমি বছৰি হেৰুৱাই আছোঁ বিভিন্ন কাৰণত। আৰু এই ধান পকাৰ সময়ত এই যিটো সংঘাত এইটো খুব বেছি হয়, কাৰণ হাতীবিলাকে তেওঁলোকৰ ভোকৰ তাৰণাত ধান খাবলৈ পথাৰত নামে আৰু তেতিয়া মানুহখিনিয়ে হাতীক আক্ৰমণ কৰে আৰু তেনেকৈ হাতীখিনি দিক বিদিক হেৰুৱাই হয়তো গাঁৱত সোমাই যায় বা ঘৰ ভাঙে, আৰু পেটৰ ভোকত হয়তো পাকঘৰ ভাঙি পেলাই চাউল বা এইবিলাক উলিয়াই খায়। আৰু বহুত মানুহে আমাৰ গাঁৱত মদ বনায়, বিশেষকৈ ট্ৰাইবেল মানুহখিনিয়ে বনায় বা বাগানৰ মানুহখিনিয়ে বনায়, সেই মদ হাতীয়ে খাই পেলাই ভাল পায়, গতিকে ঘৰ ভাঙি পেলাই মদ খাবলৈ আহে। আৰু কিন্তু এটা বস্তু আপুনি মন কৰিব যে ধৰক ইমান বেছি সংঘাত, কিন্তু সেই তুলনাত মানুহৰ মৃত্যুটো কিন্তু নগণ্য সংখ্যক। এজন মানুহৰ মৃত্যুও আমি ৱেলকাম নকৰোঁ, আমি দুখ পাওঁ, কিন্তু আপুনি যিটো হিচাপত সংঘাত হৈ আছে সেই তুলনাত কিন্তু মানুহৰ মৃত্যুটো মিনিমাম। এইটোৰ কাৰণ এইটো এটাই বস্তু বুজাইছে যে হাতীয়ে আচলতে মানুহ মাৰিব নোখোজে, সিহঁতে মানুহৰ পৰা আঁতৰি থাকিব খোজে। কিন্তু কথা হ'ল ঘৰ ভাঙি দিওঁতে ঘৰৰ তলত পৰি কোনোবা মৰে বা হঠাৎ কোনোবা খুব ওচৰত আহি যায় কোনোবা, তেতিয়া বা ৰাতি মদ খাই পেলাই ঘূৰি ফুৰে, তেনেকুৱা মানুহে সাধাৰণতে হাতীৰ হাতত মৰা পৰে। কিন্তু এনেকুৱা নহয় যে হাজাৰ হাজাৰ মানুহ মৰিছে, হাতীয়ে খেদি খেদি মাৰিছে। ইচ্ছা কৰিলে এখন গাঁৱত এটা হাতীয়ে এদিনতে 50টা মানুহ মাৰিব পাৰে, কিন্তু তেনেকুৱা নহয়। গতিকে সংঘাতৰ কথাটো এইকাৰণেই বৃদ্ধি হৈছে, মই অলপ আগতে কৈছোঁ যে হাতীৰ বাসস্থান আমি একেবাৰে শেষ কৰি পেলাইছোঁ। আজি যদি আপুনি উত্তৰ পূৰ্বাঞ্চলৰ আমি পৰিস্থিতি চাওঁ, ছাৰ যিটো আমি এলিফেণ্ট কৰিডৰ বা যিটো আমাৰ আছে সেই হাতী মানে অহা যোৱা কৰা ৰাস্তা, সেইবিলাকতো ছাৰ সেইবিলাকত আমি গাঁও বনাইছোঁ, খেতি কৰিছোঁ বা মানুহে ঘৰ বনাইছোঁ, গতিকে হাতী এফালৰ পৰা আন এফালে যাব নোৱাৰা হৈছে, ইণ্ডাষ্ট্ৰি হৈছে, ৰেল লাইন হৈছে, ৱাল বনাই ৰাখিছে, গতিকে হাতী ইফালৰ পৰা সিফালে যাব নোৱাৰা হৈছে। নুমলীগড় ৰিফাইনেৰীৰ কথা আমি চবেই জানো, তাত কি হৈছে যে যেতিয়া নুমলীগড় ৰিফাইনেৰী বনাইছিলে তেতিয়া এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্টত তেওঁলোকে একো অসুবিধা নহয় বুলি চাৰ্টিফিকেট দিছিল, যাৰ বিনিময়ত এইটো অসম চুক্তিৰ এটা ফল হিচাপে আমি নুমলীগড় ৰিফাইনেৰী পাইছিলোঁ। মই সেইটো ৱেলকাম কৰোঁ, কিন্তু তাৰ বিনিময়ত হাতীখিনিৰ যিটো অসুবিধা হৈছে বা সেই অসুবিধাৰ কাৰণে ওচৰ পাজৰৰ যিখিনি গাঁও, সেই গাঁওখিনিৰ যিটো ক্ষতি হৈছে সেইটো অপূৰণীয়, আৰু সেইটো ক্ষতি বছৰে বছৰে বাঢ়ি গৈ আছে। ঠিক তেনেকৈ ধৰক আমাৰ টি ইণ্ডাষ্ট্ৰিটোৰ কথা কওঁ, যে ব্ৰিটিছে অসমত টি ইণ্ডাষ্ট্ৰি স্থাপন কৰিছিলে, মণিৰাম দেৱানে পায়নিয়াৰ কৰিছিলে, আৰু আজিৰ তাৰিখত অসমৰ কাৰণে, আমাৰ অৰ্থনীতিৰ কাৰণে চাহৰ মানে যিটো ইণ্ডাষ্ট্ৰি সেইটো বহুত জৰুৰী। আৰু অসমে পৃথিৱীৰ 52% চাহপাত অসমত উৎপাদন হয়, কিন্তু আমি এইটো কথাও ক'ব লাগিব যে এই টি ইণ্ডাষ্ট্ৰিটো হ'ল হাতীৰ কাৰণে এটা বিৰাট ডাঙৰ বিপদ, আৰু এই বিপদটো বেছি ঘনীভূত হৈছে
যেতিয়া এই স্মল টি গ্রোয়ার্স কিছুমানে সরকারি মাটি বা বন হাবি জঙ্গল ভাঙি বেদখল করে চাহ বাগান খুলবলে লৈছে, এইটো আপনি এনেকা দেখিব উজনি অসমত বহু ঠাইত এবিলাক হৈছে। আর বিশেষকৈ আমার অসম ভূটান সীমান্তত বা অসম অরুণাচল সীমান্তত এই যেটো এটা দীঘলীয়া হাতির করিডর বলে যেটো আপনি কলে, এই গোটেই করিডরটো মানে চাহ বাগান খুলে বহি যাওয়ার ফলত হাতিবিলাকৰ বিশেষ ধরনের অসুবিধার সৃষ্টি হৈছে। আৰু মোৰ মতে যিটো বৰ্তমান যিটো হস্তি মানুহৰ সংঘাত এটা মানে অসহ্য পৰ্যায়লৈ আহিছে, এই বিশেষকৈ অসম ভূটান সীমান্তত অসম অৰুণাচল সীমান্তত নতুনকৈ হোৱা চাহ বাগানবিলাক ইয়াৰ কাৰণে বিশেষভাৱে জগৰীয়া। হয় স্যার, আমি অতি আজি কেইদিনমান আগতে স্যার যিটো তেজপুৰৰ যিটো স্যার ৰামদেৱে যিটো মাটি প্লটটো দিয়া হৈছে, সেই তাতো স্যার সেই গাঁতত কিমানখিনি হাতি সোমাই পেলে সেইবোৰ আসলে আমার সরকার লগতে স্যার মানুষের কর্মর আসলে ফল এইবোৰ নহয়নে স্যার গোটেই বস্তুটো আসলে হয়। আমি মানুষের সৃষ্টি করেছো, চাওক এই ঠাইটো তার এফালে আছে চেঁচা বুলি এখন চাহ বাগান আর ইফালে আসলে পুরোনা ইন্ডাস্ট্রিয়াল স্টেট। এতিয়া ইন্ডাস্ট্রিয়াল স্টেট বুলি যেখিনি ঠাই আজির পর বহুত বছর আগতেই এটু ইন্ডাস্ট্রিয়াল স্টেট বনাইছিলে, কিন্তু মই হাতির কাম করতে মই প্রায়ই যেতিয়া মই তেজপুরলৈ যাওঁ মই গম পাওঁ যে ইন্ডাস্ট্রিয়াল স্টেট এরিয়াত বনরে হাতি আছে। তার মানে সেই ঠাইখিনি বনরে হাতির এটা মানে প্রাচীন বাসস্থান আছিল, কিন্তু কেনেকে সেই বাসস্থানটো ধ্বংস করে তাত ইন্ডাস্ট্রিয়াল স্টেট বনাবলৈ দিলে সেইটো এটা কোয়েশ্চন মার্ক। কিন্তু সেইটো আজি কথা নহয়, সেইটো বহুদিন আগতে মই নাজানো 25 নে 30 বছর আগতে সেইটো দিয়া হৈছিল তেওঁলোকক। কিন্তু সি দ্য আদার সাইড, যদি সেইটো ইন্ডাস্ট্রিয়াল স্টেটক দিয়া নহলহেতেন তেতিয়াহলে গাঁৱৰ মানুহে এনক্রোচ কৰি তাতে ঘৰ বনালেহেতেন। আইদার ওয়ে দি এলিফেন্টস আর লুজার, ইফালে হোক ইফালে হোক হাতির বাসস্থানৰ পৰা হাতি মানে বঞ্চিত হৈছে। আচ্ছা যি নহওক, তো আজি যোৱা বছৰলৈকে সেই চেঁচা চাহ বাগান আর ইন্ডাস্ট্রিয়াল স্টেট তার মাজত এটা পেচ আছিলে প্রায় 5 বর্গ কিলোমিটার এটা এরিয়া। যোৱা বছৰ এটা হাতি দতাল এটাই তাত মানে অলপ বলিয়ালি কৰিছিল বা ৰাতি খেদি মানুহ খেদি আহে, টৰ্চ মাৰিলে খেদি আহে। সেই হাতিটো অধ্যয়ন কৰিবলৈ মই তাত গৈছিলোঁ। তেতিয়া মই সেই ঠাইখিনি দেখি মই বন বিভাগৰ বিষয়াসকলক কৈছিলোঁ যে এই মাটিখিনিৰ ষ্টেটাছটো কি, তেওঁলোকে কৈছিল যে আমি ভালকৈ নাজানো, কিন্তু এইখিনি মানে হয়তো আনক্লাছ ফরেস্ট বা প্রপোজ ফরেস্ট হব পারে। বলো তেতিয়াহলে ইয়াত প্লান্টেশন করা যাওক, আমি যদি ইয়াতে প্লান্টেশন করো আর তাত কেটামান ওয়াটার বডি তেনকা হেৰি আছিলে, হয়তো হাতিখিনির কারণে এটা রিফিউজ এটা আশ্রয়স্থল হব পারে। যেহেতু শোণিতপুর জেলাত তাৰমানে হাতির কোনো আশ্রয়স্থল নাই, তো তেওঁলোকে ভবা চিন্তা করে থাকিলে কিন্তু একো একশন নহল। আর এই বছর যেতিয়া পতঞ্জলি আহি তাত ইন্ডাস্ট্রি স্থাপন করলে ইন্ডাস্ট্রিয়াল স্টেটর বহুতখিনি ঠাই তেওঁলোকক দিয়ার বাহিরেও এই 5 বর্গ কিলোমিটারের এরিয়াখিনি যিখিনি আমি ফরেস্টর মাটি হব পারে বলে ভাবিছিলো সেই মাটিখিনিও তেওঁলোকক দি দিয়া হল। আচ্ছা এতিয়া তেওঁলোকে তাত কনস্ট্রাকশন আরম্ভ করে দিলে, তাত মানে ডাঙৰ কনস্ট্রাকশন করবলে খুঁটা বহাবর কারণে তেওঁলোকে কিছুমান গাঁত খান দিলে, কিন্তু তেওঁলোকে জানিছিল যে সেই ঠাইখিনিলৈ হাতি আহে। করিডর হলে সেইফাল দিয়ে অহা যোৱা করে, কিন্তু করিডর নয়, সেইটো হাতির বাসস্থান যে তাত থাকেই হাতি। গতিকে রাতি হাতি আহিলে, আহি তেওঁলোকে যেহেতু গাঁত খান্দোতে জায়গাখানির কোনো প্রটেকশনের ব্যবস্থা নকৰিলে বা তাত আসলতে ইন্ডাস্ট্রি সেইখিনি জায়গাত হবই নালাগিছিল, সেইখিনি জায়গাত হব লাগিছিল হাতির কারণে এটা রিফিউজ এটা আশ্রয়স্থল, কিন্তু নকৰি পেলাই তেওঁলোকক দিয়া হল ইন্ডাস্ট্রি কৰিবলৈ। আৰু ইন্ডাস্ট্রি কৰিবৰ কাৰণে ঘৰ বনাবলৈ গাঁত খান্দোতে তেওঁলোকে গাঁতবিলাকত প্রটেকশনের ব্যবস্থা নকৰিলে, তো ৰাতি হাতি জাক আহোঁতে সৰু পোৱালি এটা গাঁতত পৰি গল। গাঁতটোৰ ডেপ্থটো প্ৰায় 12 ফুট। যেতিয়া পোৱালিটো পৰি গল, মাকজনীয়ে পোৱালিটো উঠাবলৈ যত্ন কৰোঁতে মাকজনী নিজে পৰিলে, আৰু তৃতীয় এটা হাতিও সিহঁতক হয়তো সহায় কৰিবলৈ আহি সিও পৰিলে। তো ৰাতিপুৱা তেওঁলোকে জেচিবি দ্বাৰা এটা ছাইড যেতিয়া কাটি দিলে, এই 3 নম্বৰ হাতিটো ওলাই গুচি গল। মাকজনী বিশেষ ধরনের ইঞ্জুরি হৈছিলে, তাই মানে মাথাত মূৰত দুখ পাইছিলে, কঁকালত দুখ পাইছিলে, তাই উঠিব নোৱাৰে, আৰু লগতে তাই পোৱালিটো থাকিলে। এটা বৰ করুণ দৃশ্য এটা সৃষ্টি হৈছিল। তাই পোৱালিটোৱে মাকক জগাবলৈ চেষ্টা কৰে, মাকৰ গাখীৰ খাবলৈ চেষ্টা কৰে। পাছত আমি পোৱালিটো ৰেস্কিউ কৰি কাজিৰঙা ৰেস্কিউ চেণ্টাৰলৈ পঠাই দিছিলোঁ, আৰু মাকজনী চিকিৎসা দিয়া হলেও মাকজনী নাবাচিলে।
আচ্ছা, গোটেই বস্তুটোত কিন্তু চৰকাৰে তদন্ত ঘোষণা কৰিছে। মই আশা কৰোঁ যে দোষী নিশ্চয় সাৰি নাযায়, তেওঁলোকৰ পানিছমেণ্ট হ'ব। কিন্তু পানিছমেণ্ট দিয়াটো চলিউশ্যন নহয়। আমি যিটো এটা কৰুণ এটা অৱস্থাৰ সৃষ্টি হ'ল, যাৰ কাৰণে মহামূল্যৱান হাতীৰ এজনে আমি হেৰুৱালোঁ, পোৱালি এটা নিথৰুৱা হ'ল, সেই অৱস্থাটো আমি আকৌ ঘূৰাই পাব নোৱাৰোঁ। মানুহ এজনক পানিছমেণ্ট দিয়া হ'ব, গতিকে আমাৰ কথাটো হ'ব লাগে যে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ। আমি কেনেধৰণে আমি জানিব লাগিব যে আমি যিটো জেগাত আছোঁ তাত হাতী থাকে, তাত অন্য জীৱ জন্তু থাকে। গতিকে আমি কৰা প্ৰতিটো কাম আমি ভাবি চিন্তি কৰিব লাগে, আমি চাব লাগে যাতে তেনেকুৱা এটা দুৰ্ঘটনা নহয়। মোৰ ঘৰত যদি সৰু সৰু ল'ৰা ছোৱালী আছে, মই চোতালত মোৰ চোতালত কেতিয়াও মই ডাঙৰ এটা কুঁৱা খান্দি নথওঁ। মোৰ মোৰ বেবীটো গৈ পেলাই কুঁৱাত পৰিব, মই জানিব লাগে সেইটো কথাটো। ঠিক তেনেকুৱা ধৰণৰ কথা যে ইয়াতে হাবি জংঘলৰ পৰা জীৱ জন্তু ওলাই আহে, হাতী আহে বা বাঘ বা নাহৰ ফুটুকি ওলাই আহে, ৰাতি পানী খাবলৈ গৈ বা কিবা কৰি নলাত পৰে। গতিকে তেনেধৰণে নলা বনোৱাটো বা সেইবিলাক উন্মুক্ত কৰি ৰখাটো এটা অপৰাধ। আৰু বিশেষকৈ যদি ঠাইখিনি মানে প্ৰটেক্টেড এৰিয়া বা হাবি বন হয়, গাঁৱত কোনোবাই এটা নলা বনোৱাটো মেবি উই কেন এক্সকিউজ, কিন্তু হাতীৰ বাসস্থানত তেনেকৈ ডাঙৰকৈ গাঁত খান্দি থোৱাটো কিন্তু এটা অক্ষমণীয় অপৰাধ। ছাৰ, লগতে আৰু ধৰক আজি যিবিলাক হাতীৰ কাৰণে হাতীৰ যিবিলাক বাসস্থান সেইফালেদি ক'ৰবাত দেখিছোঁ আমি ৰেল লাইন হৈছে, কোনোবা ছাইডত দেখিছোঁ ৱাল কৰা হৈছে, গতিকে এনেধৰণৰ সমস্যা ছাৰ আচলতে যিটো আমি প্ৰাকৃতিক যিটো ভাৰসাম্যৰ কথা আমি পাতোঁ বা সেই গোটেই বস্তুটো আচলতে স্খলন হোৱা নাই নে ছাৰ? মানুহ হৈছে হৈছে অতি দুখ লগা কথা। মানুহ হ'ল মানুহ আটাইতকৈ স্বাৰ্থপৰ জীৱ, আৰু মানুহে অকল নিজৰ স্বাৰ্থৰ কথা চিন্তা কৰিহে সকলো কাম কৰে। কিন্তু এটা কথা মই আগতেও কৈছোঁ, আকৌ কওঁ যে জনসংখ্যা বৃদ্ধিয়ে হ'ল এই সকলো সমস্যাৰ মূল। আমাৰ চৰকাৰে এটা ভাল পদক্ষেপ লৈছে, পপুলেশ্যন পলিচি। মই আশা কৰোঁ এইটো চৰকাৰে উইথ লেটাৰ এণ্ড স্পিৰিট এইটো ইমপ্লিমেণ্ট কৰিব, আৰু নহ'লে আচলতে এই অসমত বা এই ভাৰতবৰ্ষত অকল মানুহ বাচি থাকিব আৰু একো বাচি নাথাকিব। আৰু এইটো কথাও আমি জনা উচিত যে অকল মানুহ কেতিয়াও বাচি থাকিব নোৱাৰে। বায়'ডাইভাৰ্চিটি বা ইক'লজিকেল বেলেঞ্চ নহ'লে এটা প্ৰজাতি অকলে কেতিয়াও বাচি থাকিব নোৱাৰে। আৰু ঠিক সেই কথাটো মনত ৰাখি আমি প্ৰকৃতিৰ যিটো নিয়ম বা আইন আমি সন্মান কৰি চলিব লাগে। এতিয়া মানুহৰ সংখ্যা বৃদ্ধি হোৱাৰ লগে লগে, ধৰক আগতে এটা ৰেল লাইন আছিলে, আগতে মিটাৰ গজ আছিলে, এতিয়া ব্ৰডগজ হ'ল, এটা ব্ৰডগজ এটা লাইন আছে, তাত দুটা লাইন বহাব লগা হৈছে। আমি দেখিছোঁ যে যোৱা মাহত একেলগে দুদিনত আমি 7 হাতী হেৰুৱাব লগা হৈছে, ট্ৰেইনে খুন্দিয়াইছে। বহু ঠাইত আমি দেখিছোঁ ডেভেলপমেণ্টৰ নামত ইলেক্ট্ৰিফিকেশ্যন কৰা হৈছে, বৈদ্যুতিকৰণ। তাতো এটা খুঁটাৰ পৰা ইটো খুঁটাৰ মাজত যিটো গেপ থাকিব লাগে, কোনোবা মানে পইচাৰ লোভী ঠিকাদাৰ বা ইঞ্জিনিয়াৰ তেওঁলোকে এই কথাটো নাচায় বা খুঁটাৰ দূৰত্বটো বঢ়াই দিয়াৰ ফলত চেগিং হয়, ইলেক্ট্ৰিকৰ তাঁৰবিলাক ওলমি থাকে আৰু প্ৰায়ে হাতীয়ে গৈ পেলাই সেই তাঁৰ টাচ কৰি পেলাই মৃত্যুমুখত পৰে। বহুত ক্ষেত্ৰত চাহ বাগানবিলাকত দেখিছোঁ তেওঁলোকে লাইভ ৱেৰ দি থৈ দিয়ে ৰাতি, কাৰণ ৰাতি হাতী সেইফালে পাৰ হ'লে তেওঁলোকৰ চাহ গছ বা চাহ বাগানত কিবা অন্যায় হয়। গতিকে সেই ইলেক্ট্ৰিক তাঁৰবিলাকতো লাগি হাতী মৰে। তেওঁলোকে কেতিয়াবা এনেকুৱা নলা খান্দি থৈ দিয়ে পানী যোৱাৰ নামত, সৰু সৰু হাতী পোৱালিবিলাক চব তাতে নলাত পৰে আৰু মৃত্যুমুখত পৰে। গতিকে আমি কৰা প্ৰতিটো কাম আমি এনেদৰে কৰিব লাগে যাতে ইয়াৰ দ্বাৰা প্ৰকৃতিৰ বা প্ৰকৃতিত বাচি থকা অন্য জীৱ জন্তুৰ একো অন্যায় নহয়। কিন্তু আমি সেইটো কৰা নাই, আৰু সেইকাৰণে আজি আমি দেখিছোঁ যে দুখ লগা ধৰণে আমি জীৱ জন্তুবিলাক হেৰুৱাব লগা হৈছে। ছাৰ, আমাৰতো যথেষ্টখিনি আইনো ইতিমধ্যে চৰকাৰে প্ৰৱৰ্তন কৰিছে, যেনেকে ধৰক এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট এনেকুৱা ধৰণৰ আছে, ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট আছে। ছাৰ, ধৰক হাতীৰ বাসস্থান হাতীৰ বনাঞ্চল, মানুহৰ বাসস্থান গাঁও বা চহৰাঞ্চল, এইবোৰ ভাগ কৰি থোৱা আছে, তেনে ক্ষেত্ৰত হাতী বা জীৱ জন্তুটো আহি মানুহৰ সহাৱস্থান ল'ব অহা নাই। গতিকে যেতিয়া আমি কিবা এটা ডেভেলপমেণ্টৰ নামত অৰ্থাৎ বিকাশৰ নামত যদি আমি ছাৰ বনাঞ্চল ধ্বংস কৰি যাওঁ বা জীৱ জন্তুৰ বাসস্থানস্থলী যদি আমি নাইকিয়া কৰি আহোঁ, এইটো ছাৰ ইমানখিনি আইন থকা স্বত্বেও এনেধৰণৰ আচলতে তাৰ পৰিণাম কেনে হ'ব বা কিয় ছাৰ এনেকুৱা আচলতে কোনে তাৰ কাৰণে আচলতে হেৰি কৰিব ফাইট কৰিব ছাৰ? আচলতে আমি সকলোৱে ফাইট কৰিব লাগিব, কাৰণ আমি যদি মানুহৰ
বা মানব প্ৰজাতিৰ যদি ভৱিষ্যত আমি যদি এটা সুনিশ্চিত কৰিব খোজোঁ, আমি নিজৰ স্বাৰ্থতেই আমি হাবি বন ৰক্ষা কৰিব লাগিব। এতিয়া চাওক, চৰকাৰটো কোনো মালিক নহয়, চৰকাৰ হ'ল ৰাইজৰ ওচৰত দায়বদ্ধ, ৰাইজে চৰকাৰখন বাচিছে। আৰু চাকৰিয়াল যিসকল, তেওঁলোকে কাৰ চাকৰ? তেওঁলোকে ৰাইজৰ চাকৰ। আৰু এই যে অসমৰ নিচিনা এখন ইক'লজিকেলি এটা মানে ফ্ৰেজাইল এৰিয়া, য'ত তাৰমানে এটা মানে বিশেষজ্ঞসকলে কৈ থৈছে যে শতকৰা 33% ইয়াত হাবি থাকিব লাগে, যে তেতিয়াহে ইয়াৰ প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা হ'ব। কিন্তু আমি সেইটো হ'বলৈ দিয়া নাই। এতিয়া শতকৰা 33% দূৰৰ কথা, প্ৰেক্টিকেলি চৰকাৰৰ মতে শতকৰা 17% হাবি বাচি আছে। আৰু আমি মানে বেচৰকাৰী তথ্যমতে আমি গম পাইছোঁ যে শতকৰা 13% মাত্ৰ হাবি জংগল বাচি আছে। গতিকে ইতিমধ্যে এটা খুব বেয়া অৱস্থাৰ সৃষ্টি হৈছেই, আৰু ইয়াতকৈ বেয়া অৱস্থাৰ সৃষ্টি হ'ব যদি বাকী থকা 13% আমি হাবি জংগল আমি ৰক্ষা নকৰোঁ। কাৰণ মই আগতে কৈছোঁ, যদি হাতী নাথাকে তেতিয়া হাবিও নাথাকে, যদি হাবি নাথাকে তেতিয়া পানী নাথাকে। গতিকে পানী নাথাকিলে কিন্তু আমিও নাথাকোঁ। চাওক, ইটোৰ লগত সেইটো জড়িত। যেনেকৈ মৰিচিয়াছত দেখা গৈছিলে ডোডো নামৰ এবিধ চৰাই আছিল, বৰ মানে নিমাসিত ধৰণৰ চৰাই আছিল, আৰু 1700 শতিকাত শেষ ডোডোটো মাৰি পেলোৱা হৈছিল, মানুহে খাবৰ কাৰণে মাৰিছিল। ডোডো যেতিয়া শেষ হৈ গৈছিল, তাৰ পাছত মৰিচিয়াছ দেশত মানে তেওঁলোকৰ ইকনমিক যিটো অৰ্থনৈতিকভাৱে আটাইতকৈ জৰুৰী এবিধ গছ আছিলে, সেই গছবিধ নগজা হ'ল। আৰু তেওঁলোকে প্ৰথমতে বুজি পোৱা নাছিল কি হৈছে, গছটো কিয় নগজে। পাছত তেওঁলোকে ৰিয়েলাইজ কৰিলে যে ডোডো চৰায়ে সেই গছৰ গুটি খাই যেতিয়া পায়খানা কৰে, সেই গুটিৰ পৰা গছটো গজে। এতিয়া ডোডো যেতিয়া নোহোৱা হ'ল, সেই গছ নগজা হ'ল, তেওঁলোকৰ অৰ্থনৈতিক যিটো ষ্ট্ৰাকচাৰ ভাঙি পৰিলে। গতিকে তেনেকুৱা ধৰণৰ কথা ইয়াতো হয়। ধৰক, হাতীয়ে আচলতে বহু ধৰণৰ কাম কৰে। আপুনি যদি তাৰ আমি যদি অকণমান তাৰ বায়'লজিকেল এছপেক্টটো আমি যদি অলপমান মন দিওঁ, তেতিয়া আমি দেখিম যে হাতীয়ে যিমান খাদ্য খায় তাৰে মাত্ৰ 40% খাদ্যহে সিহঁতে হজম কৰিব পাৰে, 60% খাদ্য সিহঁতে হজম নকৰে। সেই যে 60% হজম নকৰা খাদ্য যিখিনি গোবৰ হৈ ওলাই আহে, সেইখিনিয়ে হাবি জংগল এনৰিচ কৰে, সাৰুৱা কৰে। আৰু দ্বিতীয় কথা হ'ল, সেই হাতীৰ গোবৰত বিভিন্ন ধৰণৰ গছৰ গুটি, যিবিলাক গছৰ মানে হয়তো পাত হাতীয়ে খায় বা গুটি খায়, সেই গুটিবিলাক ডিছপাৰ্চেল হয়। গতিকে বেলেগ মানে হাবি জংগলখন গ্ৰ'থ হৈ থাকে হাতীয়ে মানে বিচৰণ কৰাৰ কাৰণে। দ্বিতীয় এটা কথা যে তলত থকা কিছুমান জীৱ জন্তু এটা ছিজনত তেওঁলোকে ঘাঁহ নোপোৱা হয়, তেতিয়া হাতীয়ে যিবিলাক গছৰ ডাল ভাঙে, হাতীয়ে কিছু খায়, এই বাকীখিনি এৰি থৈ যায়, অন্য জীৱ জন্তুবিলাকে আহি সেইবিলাক খায়। গতিকে হাতীয়ে একচুৱেলি হাবি জংগলখন বহুত ধৰণে ছাপৰ্ট কৰে, মানে মাডাৰ ফিগাৰ বুলি ক'ব পাৰি, যে হাতী যদি নাথাকে হাবিও নাথাকে, গছ গছনি এইবিলাক নাথাকিলে কিন্তু পানীও নাথাকে। চাওক, আমি এই গোটেই কথাবিলাক আলোচনা কৰোঁতে আমি পানীৰ কথা কৈ আছোঁ, আমি গছৰ কথা কৈ আছোঁ, কিন্তু আমি আৰু এটা বস্তু, আটাইতকৈ জৰুৰী বস্তু, সেইটো হ'ল মাটি। মাটি যে ফৰ্ম হৈছে, এইটো হাজাৰ হাজাৰ বছৰ বা হাজাৰ নহয় মানে লাখ লাখ বছৰৰ প্ৰকৃতিৰ ক্ৰিয়াৰ ফলত মাটি ফৰ্মেশ্যন হৈছে। আৰু ইয়াতে কিছুমান মাইক্ৰ' অৰ্গেনিজিমছ থাকে যিবিলাকে তাৰমানে বায়'লজিক অৰ্গেনিক মেটাৰ, যিবিলাক গছৰ পাত, গছ, জীৱ জন্তুৰ শৰীৰ, এইবিলাক ডিকম্প'জ কৰি এইবিলাক মাটিৰ লগত মানে বালিৰ লগত মিহলাই আচলতে মাটিৰ ফৰ্মেশ্যন কৰিছে। কিন্তু যেতিয়া আমি গছ গছনিবিলাক কাটি পেলাইছোঁ, তেতিয়া টপ চইলটো পানীয়ে ধুৱাই লৈ গৈছে, মাটিটো গুচি গৈছে, লাহে লাহে শিল আৰু বালি ওলাই পৰিছে। আৰু এইটো যেতিয়া হ'ব, তেতিয়া ৱাটাৰ ৰিটেনশ্যনটো নোহোৱা হ'ব, মাটিৰ উৰ্বৰতা নোহোৱা হ'ব। আৰু মই আগতে কৈছোঁ যে এইটোৰ লগত সেইটো জড়িত, হাতী নাথাকিলে হাবি নাথাকে, হাবি নাথাকিলে পানী নাথাকে, মাটিও নাথাকিব, আৰু মাটি নাথাকিলে পানী নাথাকিলে আমি কেনেকৈ থাকিম। গতিকে আমাৰ নিজৰ আমাৰ ভৱিষ্যত আমি মানে আচলতে এনচিয়ৰ কৰিবৰ কাৰণে আমি এই গোটেই প্ৰাকৃতিক ভাৰসাম্যটো যাতে মানে আঘাত নহয়, এইটো যাতে ৰক্ষা পায়,
আমি এটা চাব লাগিব সকলোৱে। আৰু চাওক, আমি কাৰোবাক দায়িত্ব ঠেলি দিলে লাভ নাই, আমাৰ সকলোৰে দায়িত্ব আছে। মই এজন পশু চিকিৎসক, মই যদি মোৰ দায়িত্ব ভালদৰে পালন কৰোঁ, সকলোৱে যদি নিজৰ নিজৰ দায়িত্ব ভালদৰে পালন কৰে, বন বিভাগৰ বিষয়াসকলে, আমাৰ ৰাজনীতিকসকলে বা আমাৰ এডমিনিষ্ট্ৰেটিভ অফিচাৰসকলে, চবেই যদি নিজৰ নিজৰ দায়িত্ব পালন কৰে, ক'ৰবাত অকণমান বেদখল হোৱাৰ লগে লগে যদি আমি ইণ্টাৰভেন কৰোঁ, তেতিয়াহ'লে এইটো নহয়। এতিয়া আমি বেদখল এনেকুৱা লেভেললৈ আমি হ'বলৈ আমি চকু মুজি ঠাই থাকোঁ যে হাজাৰ মানুহ ঘৰ আহি বহি গ'ল, হাবি জংঘল সকলো কাটি শেষ কৰিলে, তেতিয়া আমাৰ চকু মেল খায়, তেতিয়া সুপ্ৰিম কোৰ্টে বা হাইকোৰ্টে অৰ্ডাৰ দিয়ে যে আপোনালোকে এভিকশ্যন কৰক, তেতিয়া আমি গৈ এভিকশ্যন কৰোঁ। আমি সিমানখিনিলৈ হ'বলৈ দিওঁ কেলৈ, আমি কেলৈ কৰোঁ? আৰু আৰু এটা কথা আছে ইয়াতে, যে ধৰক যিখিনি হাবি জংঘল আমি প্ৰটেকশ্যনৰ কাৰণে, সংৰক্ষণৰ কাৰণে আমি ৰাখি থৈছোঁ, সেইটো হয়তো আজিৰ পৰা 100 বছৰ আগতে বা 70 বছৰ আগতে কৰা হৈছিলে। তাৰ পাছত কিন্তু কিছুমান এলাইনমেণ্ট, ৰিএলাইনমেণ্টৰ দৰকাৰ হৈছে, অধ্যয়নৰ দৰকাৰ হৈছে। গতিকে যদি দৰকাৰ হয়, বৈজ্ঞানিকভাৱে সেইবিলাক অধ্যয়ন কৰি আমি ৰিএলাইনমেণ্ট কৰিব লগা হ'ব পাৰে। হয়তো সেইটো কৰিলে হস্তি মানুহৰ সংঘাত কিছু কমিব পাৰে। ধৰি লওক গোৱালপাৰা জিলা, বৰ্তমান গোৱালপাৰা জিলাত হস্তি মানুহৰ সংঘাতটো খুব বেছি হৈ আছে। এতিয়া আমি যদি অকণমান ইতিহাসলৈ ঘূৰি যাওঁ, গোৱালপাৰা জিলাত হস্তি মানুহৰ সংঘাত আগতে নাছিলে। তাৰ কেইবাটাও কাৰণ, এটা কথা হ'ল কি, সেই হাতীখিনি আচলতে গাৰো পাহাৰৰ ফালে থাকিছিল, আৰু সিফালে মানে এতিয়া বাংলাদেশ হ'ল, আগতে ভাৰতবৰ্ষই আছিল, হাতীখিনি এটা সময়ত সিফালে নামি গৈছিল গাৰো পাহাৰৰ পৰা, আকৌ গাৰো পাহাৰলৈ ঘূৰি আহিছিল। খুব কাচিতহে সিহঁতে গোৱালপাৰাৰ ফালে আহিছিল। আৰু গোৱালপাৰা হ'ল বিখ্যাত শালগছৰ কাৰণে, আৰু শালগছৰ মাজত হাতীয়ে খাবলৈ বিশেষ একো খাদ্য নাথাকে, সেইকাৰণে শালনিৰ মাজত হাতী নাথাকে। কিন্তু শালনিৰ মাজে মাজে কিছুমান দ হোলা আছে, য'ত তাৰমানে ইংৰাজ চৰকাৰে মানুহক খেতি কৰিবলৈ দিছিল, সেই হোলাবিলাকত মানুহে ধান খেতি কৰে। ইতিমধ্যে কি হ'ল, গাৰো পাহাৰত তাৰমানে কেচ ক্ৰপৰ এটা হেৰি আহিলে, ৰিভলিউশ্যন। তেওঁলোকে কাজু বাদামৰ খেতি কৰিবলৈ ল'লে, তেওঁলোকে ৰবৰৰ খেতি কৰিবলৈ ল'লে, আনাৰসৰ খেতি কৰিবলৈ ল'লে। ফলত প্ৰাকৃতিক যিবিলাক হাবি, সেইবিলাক নোহোৱা হোৱাত, আৰু সিফালে বাংলাদেশৰ ফালে যাব নোৱাৰা হ'ল, সিফালে ফেঞ্চিং দিয়া হ'ল, হাতীখিনি বাধ্য হৈ গোৱালপাৰাৰ ফালে নামি আহিল। গতিকে গোৱালপাৰাৰ যিটো হস্তি মানুহৰ সংঘাত, এইটো মেন মেড, চবতেই মেন মেড, কিন্তু গোৱালপাৰাটো আমি একেবাৰে স্পষ্ট। এতিয়া ঘটনা হৈছে কি, যে আমি যদি সংৰক্ষিত অঞ্চলখিনি চাওঁ, গোৱালপাৰাত বহুত সংৰক্ষিত অঞ্চল আছে, কিন্তু অল আৰ আইচলেটেড আইলেণ্ড, ইটোৰ লগত সিটো কানেক্টিভিটি নাই। ফলত এখন হাবিৰ পৰা সিখন হাবিলৈ হাতীখিনি যেতিয়া মুভ কৰে, তেওঁলোকে গাঁৱৰ মাজেদি যাব লগা হয়, আৰু তাতে মানুহৰ লগত সংঘাত হয়, ধান খেতি হেৰি হয়। তো হয়তো মই এটা জাষ্ট ছাজেশ্যন দিছোঁ, হ'ব পাৰে পচিবিলিটি যে যদি গোৱালপাৰাত প্ৰটেক্টেড এৰিয়াখিনি কিছু ৰিয়েলাইন কৰা যায়, যদি হাবিৰ মাজত সোমাই থকা গাঁও যদি এখন আমি ৰিলোকেট কৰি তাৰ পৰা উলিয়াই যদি তেওঁলোকক বেলেগ ঠাইলৈ লৈ যাওঁ, হয়তো সেইটো হাবিয়েই হয়, কিন্তু তেওঁলোকক দি পেলাই হাতীৰ বাসস্থানটো যদি আমি এটা কণ্টিনিউৱাছ ফৰেষ্ট পেটছ বনাব পাৰোঁ, হয়তো সংঘাতটো আমি নিৰাময় কৰাৰ কাৰণে এটা উপায় পাব পাৰোঁ। চ' মানে যিবিলাক ট্ৰেডিশ্যনেল আমাৰ কথা আমি কওঁ, যে এনক্ৰোচমেণ্ট উঠাব লাগে, এভিকশ্যন কৰিব লাগে, তাৰ বাহিৰেও বৈজ্ঞানিক গৱেষণা বা অধ্যয়নৰ আৱশ্যক আছে আছে আছে, আৰু তেনেকৈ হয়তো আমি কিছু সমস্যাৰ সমাধান পাব পাৰোঁ। বৈজ্ঞানিকভাৱে ক'বলৈ গ'লে আৰু এটা কথা হয়, কাৰণ বহুতে আমি দেখিছোঁ যে যিয়েই নহওক, আজি যিটো হাতীৰ পপুলেশ্যন আছে অসমত 5,300, আমি এটা প্ৰশ্ন আমি সুধিব লাগিব যে এই হাতীখিনি থাকিবৰ কাৰণে আমাৰ উপযুক্ত বা সিমান পৰিমাণৰ হাবি আছেনে? আছেনে, হয় ছাৰ। যদি নাই, তেতিয়াহ'লে এই হাতীখিনিক পপুলেশ্যন সম্পৰ্কে আমাৰ পলিচি কি? আমি তেওঁলোকৰ সংখ্যা বাঢ়ি থাকিবলৈ দিম, তেওঁলোকক এনেকৈ নিৰ্মমভাৱে মৰি থাকিবলৈ দিম, নে আমি কিবা বৈজ্ঞানিকভাৱে কিবা কৰিম? এতিয়া বৈজ্ঞানিকভাৱে আমি কি কি কৰিব পাৰোঁ? আমি হয়তো হাতী ধৰিব পাৰোঁ, কিন্তু যদি আমি হাতী ধৰোঁ, সেই ধৰা হাতীখিনি কি কৰিম, তাৰো এটা প্ৰশ্ন আহে। যিহেতু মানে খৰচীয়া হাতীৰ এতিয়া কোনো কাম তেনেকৈ নাই বিশেষ, কিন্তু আমি হয়তো এনেকুৱাও কৰিব পাৰোঁ যে হাতীখিনি আমি পপুলেশ্যন কণ্ট্ৰল কৰিব পাৰোঁ, বাৰ্থ কণ্ট্ৰল কৰিব পাৰোঁ। বাৰ্থ কণ্ট্ৰলটো তাৰমানে ইনজেকশ্যন দি পেলাই, আমি হৰ্মনেল ইনজেকশ্যন দি আমি তেওঁলোকৰ বাৰ্থ কণ্ট্ৰল কৰিব পাৰোঁ। গতিকে এনেকুৱা বৈজ্ঞানিক হয়তো
আমি কাম কাজ কৰিব লাগিব, চিন্তা চৰ্চা কৰিব লাগিব। আৰু এই প্ৰসংগতে মই এটা কথা ক'ব খুজিছোঁ যে এই যে মই ক'লোঁ যে হাতীৰ বাৰ্থ কণ্ট্ৰল কৰিব পাৰি বা বিভিন্ন ধৰণৰ এনেকুৱা মানে এই হস্তী মানুহৰ সংঘাতৰ কাৰণে হাতীবিলাকৰ যথেষ্ট ইঞ্জুৰি হয়, কেতিয়াবা ট্ৰেইনে খুন্দিয়াই, কেতিয়াবা ইলেক্ট্ৰিকুশ্যন হয়, পয়জনিং হয়, নলাত পৰে, এই পৰিস্থিতিবিলাক চম্ভালিবৰ কাৰণে আমাৰ ভেটেনাৰী এক্সপাৰ্টাইজটো আমি কেতিয়াও ভবা নাই। এতিয়া ধৰক মই নিজে হাতীৰ কাম কৰোঁ, কিন্তু মই তেনেকুৱা কোনো স্পেচিয়েলাইজ মানে ৱাইল্ড লাইফ ইনষ্টিটিউটত মই ট্ৰেইন নহয়, মই ট্ৰেডিশ্যনেল ভেটেনাৰী ছায়েন্সৰ প্ৰডাক্ট। আৰু কিন্তু যিহেতু হাতীৰ জাগাত আছোঁ বা মই অন্তৰেৰে হাতী ভাল পাওঁ, মই কিছু কাম শিকি শিকি মই কামখিনি কৰি আছোঁ, যে আজি 30 বছৰে কাম কৰাৰ বিনিময়ত মই কিছু অভিজ্ঞতা হৈছে। মই বিচাৰোঁ যে এই অভিজ্ঞতাবিলাক আমি নতুন জেনেৰেশ্যনক দি থৈ যাওঁ। সেইকাৰণে আমাৰ মন্ত্ৰী মহোদয়, অসমৰ বন বিভাগৰ মন্ত্ৰী মহোদয় প্ৰমীলাৰাণী ব্ৰহ্ম, তেখেতে কনভিন্স হৈছে এই কথাটো, আৰু তেখেতে ঘোষণা কৰিছে যে আমি এটা ইনষ্টিটিউট অফ ৱাইল্ড লাইফ হেল্থ আমি এটা অসমত স্থাপন কৰিম, য'ত আমি এই মানে ৱাইল্ড লাইফ হেল্থ ডিজিজ হেণ্ডেল কৰাৰ কাৰণে আমি ভেটেনেৰিয়ান আমি মানে তেওঁলোকক ট্ৰেইনিং দিব পাৰিম। এনেকুৱা ধৰণে আমি বিভিন্ন দিশ আমি চাই পেলাই আগবাঢ়িব লাগিব। ছাৰ মই এইটো অত্যন্ত সুখবৰ আমাৰ কাৰণে, যদি এইটো সঁচাকৈ প্ৰকৃতাৰ্থত যদি এইটো ইমপ্লিমেণ্ট হয়, ৱাইল্ড মানে লাইফ মানে হেৰিয়ৰ যদি হয়। কিন্তু ছাৰ মই অন্য এটা কথাই সুধিব বিচাৰিছোঁ আপোনাক, যে যোনটো ছাৰ আমাৰ আপুনি আমি জনামতে আপুনি ছাৰ যিটো হস্তিকুলৰ সংৰক্ষণৰ বিশেষজ্ঞ হিচাপে, মই আপোনাক এটা কথাই সুধিব বিচাৰিছোঁ ছাৰ, এই যে হাতীক ঘৰচীয়া কৰা, হাতীক বিভিন্ন ধৰণৰ কামত মানুহৰ স্বাৰ্থৰ কাৰণে বিভিন্ন ধৰণৰ কামত নিয়োগ কৰা, এই ক্ষেত্ৰত আপুনি ছাৰ কেনেকুৱা ধৰণে আপোনাৰ মতামত কেনেধৰণৰ ছাৰ? আৰু আচলতে এইটো মই ভাবোঁ যে ব্ৰিটিছৰ সময়ৰ পৰা আচলতে চাগে হাতীক এই যে গছ টানা বা এয়া চাগে আৰম্ভণি তাতে হৈছিল বুলি মই ভাবোঁ ছাৰ। গতিকে আমিতো সাধাৰণতে আগতেতো আমাৰ অতীজতে চাগে হাতীক ভগৱান বা এই হেৰিয়ৰ পূজা কৰা হৈছিল, এতিয়াও কৰে গাঁও অঞ্চলত যদি আপুনি যায় ছাৰ, এতিয়াও হাতীয়ে বহুত ধান খেতি হেৰি কৰাৰ পিছতো ছাৰ হাতীক হাতী বুলি সম্বোধন নকৰে, হাতীক দেৱতা বুলি মানুহে গণেশ বুলি গণেশ বাবা বুলি কয়। হয় হয়, এইটো বৰ ভাল কথা আপুনি ক'লে। চাওক, আমাৰ এছিয়ান এলিফেণ্ট বা এছীয় হস্তী, মই আগতে কৈছোঁ যে 48,000 হাতী আছে, কিন্তু আপুনি শুনি আচৰিত হ'ব যে ইয়াৰে 1/3 হাতী ঘৰচীয়া, তাৰমানে 16,000 বেছি হাতী ঘৰচীয়া হাতী। আৰু আমাৰ ভাৰতবৰ্ষত ঘৰচীয়া হাতী প্ৰায় 3,000 আছে, কিন্তু আপুনি যদি ম্যানমাৰ বা থাইলেণ্ড বা ইণ্ডোনেছিয়া এইবিলাক দেশলৈ যায়, আপুনি দেখিব তাত ঘৰচীয়া হাতীয়ে বেছি, বনৰীয়া হাতী কম। এতিয়া কথা হ'ল কি যে আপুনি আগতে ঠিকে উল্লেখ কৰিছে যে মানে পূৰ্বকালত ভাৰতবৰ্ষত হাতী ঘৰচীয়া কৰাৰ উদাহৰণ আছে বা কি তেনেকুৱা আমি মানে হেৰি দেখা পাওঁ। আনকি হৰপ্পান যিটো কালচাৰ আছিলে তাতো গুহাবিলাকত ঘৰচীয়া হাতী বা হাতী মানুহে বহি থকা হাতীৰ পিঠিত তেনেকুৱা ছবি আছে। সেয়া 5,000 পুৰণা ইতিহাস। তাৰমানে হাতী মানুহে সৰুৰ আগৰ পৰাই, সেই যুগৰ পৰাই হাতী ধৰিছিল, ঘৰচীয়া কৰিছিল, কামত লগাইছিল। কিন্তু আমি যদি এপিক বা বৈদিক যুগত যাওঁ, বৈদিক যুগত, বৈদিক যুগত আপুনি কোৱা নিচিনা হাতী অকল মানে ভগৱানৰ ৰূপ হিচাপেই হাতীখিনিক গণ্য কৰা হৈছিল। কিন্তু এপিক যুগত, ৰামায়ণ মহাভাৰতৰ যুগত হাতীখিনি মানে বিষ্ট অফ বাৰ্ডেন হোৱা নাছিল, তেতিয়া তেওঁলোকে ৱাৰ এনিমেল হিচাপে যুদ্ধত হাতীখিনিক ব্যৱহাৰ কৰিছিল। আৰু আপুনি চাব, আমাৰ আহোম ৰজাৰ দিনতো আহোম ৰজাই হাতী মেইনটেইন কৰিছিল, তেওঁলোকে হাতী বৰুৱা বুলি উপাধি দি বিশেষ ধৰণে পাৰ্গত মানুহক হাতী দায়িত্ব দিছিল। আৰু আপুনি যদি, মই মহাভাৰতৰ কথাই কৈছোঁ, আমাৰ ৰজা ভগদত্তই মহাভাৰতত উল্লেখ আছে 10,000 বেটেল এলিফেণ্ট লৈ পেলাই তেওঁ মহাভাৰতৰ যুদ্ধত মানে কুৰুক্ষেত্ৰ যুদ্ধত যোগদান কৰিছিলে। অৱশ্যে তেওঁ কৌৰৱৰ পক্ষত আছিল, কিন্তু 10,000 হাতী কামৰূপৰ পৰা, তেতিয়া কামৰূপ কৈছিলে, কামৰূপৰ পৰা গৈ পেলাই কুৰুক্ষেত্ৰ যুদ্ধত তেওঁ যোগদান কৰিছিলে। কিন্তু এই হাতীৰ যিটো ৰয়েল ষ্টেটাছ বা ৰাজকীয় যিটো হেৰি বা তাৰ আগৰ যিটো ভগৱানৰ স্থিতি, সেই বস্তুটো আহি ডাউনগ্ৰেড হ'ল ব্ৰিটিছৰ দিনত।
তাৰমানে ব্ৰিটিছে আমাৰ প্ৰাকৃতিক সম্পদ সমূহ দেখিলে যে এই এইখন দেশত প্ৰাকৃতিক সম্পদ প্ৰচুৰ আছে, আৰু এই এই প্ৰচুৰ সম্পদ যদি আমি এক্সপ্লয়ট কৰিব লাগে, উলিয়াব লাগে, তেতিয়াহ'লে আমি হাতীক ব্যৱহাৰ কৰিব লাগিব। গতিকে ব্ৰিটিছেই প্ৰথম হাবি জংঘলৰ পৰা গছ কাটি ওলোৱা কামত হাতীক ব্যৱহাৰ কৰিলে, বা কয়লা বা বিভিন্ন ধৰণৰ এইবিলাক কামত হাতীক ব্যৱহাৰ কৰিলে। গতিকে হাতীক প্ৰথম বিষ্ট অফ বাৰ্ডেন বনালে ব্ৰিটিছে। আচ্ছা, ব্ৰিটিছ গুচি গ'ল, কিন্তু সেই পৰম্পৰাটো থাকি গ'ল। আৰু যেতিয়া 1996 চনৰ ডিচেম্বৰ মাহলৈকে মানে হাতী বেছিভাগ হাতী তেতিয়া আমাৰ অসমত 2050টা খৰচীয়া হাতী আছিল, এইটো 1996 চনৰ ডিচেম্বৰ মাহৰ কথা কৈছোঁ। আৰু এই এই হাতীখিনিৰ বেছিভাগ হাতীয়ে অকল গছ টনা কামত ব্যৱহাৰ হৈ আছিল। সুপ্ৰিম কোৰ্টে এটা তেওঁলোকে এটা ভাৰ্ডিক দিলে যে উত্তৰ পূৰ্বাঞ্চলত কমাৰ্চিয়েল লগিংটো বন্ধ, তাৰমানে ইমান বেছি ইয়াতে গছ কটা হৈছে যে এনেধৰণে যদি গছ কাটি থাকে তেতিয়াহ'লে এটা এটা ডিজেষ্টাৰ হ'ব ইয়াতে। গতিকে সুপ্ৰিম কোৰ্টে সকলো ধৰণৰ কমাৰ্চিয়েল লগিং বেন কৰি দিলে। আৰু 96 চনৰ সেই ডিচেম্বৰ মাহৰ পাছত তাৰমানে আমাৰ বহুত হাতীৰ মালিকে ভয় খায়, বা হাতী তেওঁলোকে পালিব নোৱাৰিম বুলি এটা পেনিক চেল এটা বিক্ৰী ষ্টাৰ্ট কৰিলে। আৰু সেই সময়ত কেৰেলা প্ৰদেশত হাতীৰ সংখ্যা আছিল 350টা, কিন্তু ইয়াৰে বেছিভাগ হাতী কেৰেলাৰ ফালে বিক্ৰী কৰি দিয়া হ'ল। আৰু প্ৰায় ধৰক 1999 বা 2000 চনলৈকে কেৰেলাত ঘৰচীয়া হাতীৰ সংখ্যা বাঢ়ি 1000 হৈ গ'ল। আচ্ছা, ঠিক একে সময়তে আমাৰ ইয়াৰ পৰা বহুত হাতী উত্তৰ প্ৰদেশ আৰু বিহাৰলৈ কিনি নিছিলে, আৰু এইবিলাক হাতী অন্যায়ভাৱে ইলিগেলি তেওঁলোকে নেপালৰ ফালে পাৰ কৰিছে। আৰু নেপালৰ চিতৱন নেশ্যনেল পাৰ্ক, তাত চৌৰাহা বুলি এটা জেগা আছে, যি সেই চৌৰাহাত আগতে 5টাও হাতী নাছিলে, এতিয়া তাত 270টা ঘৰচীয়া হাতী টুৰিষ্টক ঘূৰাবৰ কাৰণে ব্যৱহাৰ কৰা হয়। আৰু মই গৈছো, চাইছো, এই হাতীবিলাক খুব অসমীয়া হাতী। গতিকে আমাৰ ইয়াৰ পৰা বহুত হাতী, ঘৰচীয়া হাতী ওলাই গৈছে। আৰু আমাৰ যিটো ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 চনৰ, সেইমতে আচলতে বনৰীয়া জীৱ জন্তুক বিক্ৰী কৰিব নোৱাৰে। হাতীও বনৰীয়া জীৱ জন্তু আৰু চিডিউল ওৱানৰ অন্তৰ্ভুক্ত, হাইলি এণ্ডেঞ্জাৰ্ড এনিমেল। হাতী কিনা বেচা হ'ব নোৱাৰে, কিন্তু অন্যায়ভাৱে দুৰ্নীতিৰ আশ্ৰয় লৈ এই হাতীবিলাক আমাৰ অসমৰ পৰা ওলাই গৈছে, গৈ পেলাই এই বিভিন্ন জেগাত এনেধৰণে কষ্ট খাই পেলাই জীৱন যাপন কৰিব লগা হৈছে। এতিয়া ধৰক ৰাজস্থানৰ অম্বেৰ ফৰ্টত তাত মানে পাহাৰৰ টিলা আছে, হেৰিত টিলাৰ ওপৰত তাৰমানে ৰাজপ্ৰাসাদ আছে, তালৈ টুৰিষ্টবিলাকক লৈ যায়, 114জনী মাইকী হাতী ব্যৱহাৰ কৰে। মই চাবলৈ যাওঁ সেই হাতীবিলাকক, দেখিলে দুখ লাগে, মৰুভূমিৰ মাজত হাতী। হাতী হ'ল পানী আৰু হাতী গছ বস্তু, এই হাতীবিলাক ইয়াৰ পৰা উলিয়াই নি তাত সেইধৰণে কামত ব্যৱহাৰ কৰা হৈছে। আৰু সেইকাৰণে মই মানে এই প্ৰথাটোৰ, হাতী হাবিৰ পৰা ধৰা মানে বিক্ৰী হোৱা, গতিকে সেইকাৰণে মই বিৰোধিতা কৰোঁ। আৰু ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টেও বিৰোধিতা কৰিছে। আৰু যিটো চাইটিছ, আমাৰ যিখন তাৰমানে এটা ইণ্টাৰনেশ্যনেল কনভেনশ্যন আছে, ভাৰতবৰ্ষ তাৰ ছিগনেটৰী, আৰু সেই চাইটিছৰ ছিগনেটৰী হিচাপে ভাৰতবৰ্ষত কোনো বনৰীয়া জীৱ জন্তু বা বনৰীয়া জীৱ জন্তুৰ অংগ প্ৰত্যংগ বিক্ৰী হ'ব নোৱাৰে, সেই হিচাপে হাতীও বিক্ৰী হ'ব নোৱাৰে। কিন্তু তেওঁলোকে লিজ কৰা দেখুৱায়, তেওঁলোকে ডনেশ্যন দেখুৱায়, এইবিলাক কৰি হাতীবিলাক বাহিৰলৈ লৈ গৈ থাকে। তো আজি কিছু বছৰৰ পৰা অসমত সেইকাৰণে হাতী ধৰিব দিয়া নাই, কিন্তু সংখ্যাটো এটা ইছ্যু এটা আছে। আমি কেনেকৈ আমি মেনেজ কৰোঁ সংখ্যাটো, হাতী ধৰিব নালাগে, কিন্তু পপুলেশ্যনটো যদি সঁচাই এনেকুৱা অনুভৱ হয় যে পপুলেশ্যনটো কেৰিং কেপাচিটি ক্ৰছ কৰি গৈছে, হয়তো আমি পপুলেশ্যনটো মেনেজ কৰিব লাগিব। ছাৰ, আমি ইতিমধ্যে সঁচাকৈ বহুত কথা আপোনাৰ পৰা ইতিমধ্যে আমি গম পাইছোঁ, আৰু যথেষ্টখিনি আমি আচলতে আজি উপকৃত হৈছোঁ। এইখিনিতে অকণমান বিৰতি লৈছোঁ ছাৰ, ইয়াৰ পিছত আমি আকৌ আলোচনা কৰিম। হয়।